জয় গুৰু শংকৰ হৰভগু না কৰ যাকেৰি নাহি কেও পাম তুহাৰী চৰণ গু ৰেণো শত কৌতী বাৰে ৰে কৰু হু প্ৰণাম বাৰে ৰে কৰু হু প্ৰণাম কৃষ্ণ শান্তিপাৰ গাঁৱৰ এই পবিত্ৰ অনুষ্ঠানটিত উপস্থিত থকা মোৰ প্ৰতিগৰাকী জ্যেষ্ঠ প্ৰতিগৰাকী ভকত বৈষ্ণৱৰ শ্ৰীচৰণত আমি সেৱা জনালোঁ আৰু আশা কৰিছোঁ আপোনাৰ সব সুফলে আছে আৰম্ভণিতে কৈ লওঁ স্বাস্থ্যটো অকণমান বেয়া কিন্তু গোবিন্দ ফুকন ডাঙৰীয়াই ইমান জোৰকৈ ধৰিলে নাহিলেই নহ'ব আহিবই লাগিব গতিকে অকণমান চিকিৎসকৰ পৰামৰ্শ লৈ হ'লেও আপোনালোকৰ আশীৰ্বাদ গ্ৰহণ কৰিবলৈ আহিলোঁ অকণমান অসুস্থতাৰ বাবে মই মানসিক আৰু শাৰীৰিকভাৱে দুৰ্বল হৈ আছোঁ গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে আশীৰ্বাদ কৰিব বুলি মই আশা কৰিছোঁ কৃষ্ণ ইমান সুন্দৰ এটি বিষয়বস্তুৰে এভাগী আলোচনা চক্ৰ মই প্ৰথম ভাগৱত পাঠ আৰু ব্যাখ্যাৰ যি এমাহজোৰা প্ৰচেষ্টা তাৰ বিষয়ে অকণমান কৈ ল'ব বিচাৰিছোঁ আজিৰ এই সময়ছোৱাত প্ৰত্যেকটো দিনেই আমি অনুভৱ কৰোঁ যে ইতিবাচক কথাবোৰতকৈ আমাক নেতিবাচক কথাবোৰে বেছি খুন্দিয়াই ঋণাত্মক কথাবোৰে আমাক যথেষ্ট আঘাত দিয়াৰ সময়ে আমি এনেকুৱা এখন যুঁজত যুঁজি আছোঁ গতিকে তেনে সময়ত আপোনাৰ সবে এমাহ ধৰি ইয়াত আপোনালোকে ভকতে ৰমীয়া ৰস পান কৰিবলৈ আহিছে ইয়াতকৈ আৰু আধ্যাত্মিকতাৰ ডাঙৰ উদাহৰণ মই ভাবোঁ একো হ'ব নোৱাৰে গতিকে এমাহ ধৰি আপোনালোকে ঈশ্বৰৰ ওচৰলৈ আহি ঈশ্বৰৰ যি গুণানুকীৰ্তন কৰিছে যি ভাগৱত শাস্ত্ৰভাগীৰ পাঠ আৰু ব্যাখ্যাৰ আপোনালোকে আয়োজন কৰিছে এমাহ ধৰি সেই প্ৰচেষ্টাক আৰম্ভণিতে আমি শলাগ লৈছোঁ আৰু ইমান সুন্দৰ এটি বিষয়বস্তুৰে আমাকো অকণমান দুই এটা মনৰ কথা ক'বলৈ আপোনালোকে সুযোগ প্ৰদান কৰিছে তাৰ বাবে আৰম্ভণিতে মই আপোনাৰ সবৰ শ্ৰীচৰণত কৃতজ্ঞ জনাইছোঁ লগতে মই ভগৱন্তৰ ওচৰত কৃতজ্ঞতা জনাব লাগিব কাৰণ প্ৰভুৱে নিমিলালে একো নহয় হয়তো প্ৰভুৱে কিবা এটা মিলাইছে আপোনালোকৰ ওচৰলৈ আহিবলৈ সেই সুযোগ সুবিধা মিলোৱাৰ বাবেহে মই আপোনাৰ সবৰ মাজলৈ আহিবলৈ আচলতে এইধৰণে মিলাব পাৰিম গতিকে প্ৰভুৱে মিলালে আৰম্ভণিতে মই প্ৰভুৰ চৰণত সেৱা জনাইছোঁ আধ্যাত্মিক ৰস আপোনালোকে এইকেইটা দিন পান কৰি আছে এমাহ হৈছে আৰু এটা বা দুটা বছৰ এয়া কাৰ্যসূচী নহয় এয়া দশম বাৰ্ষিক ইমানকেইটা বছৰ আপোনালোকে এনেধৰণে ইমান সুন্দৰকৈ ইয়াত একেটা অনুষ্ঠান আপোনালোকে জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে এইটো আপোনালোকৰ বাবে এটা ডাঙৰ শক্তি গতিকে মই আশা কৰিছোঁ এইটো দশম বৰ্ষতে থমকি নৰক এতিয়া দীঘলীয়া যাত্ৰাত যাওক যাতে অসমৰ বিভিন্ন প্ৰান্তত এই শান্তিপাৰ নামঘৰৰ এমাহজোৰা ভাগৱত পাঠ আৰু ব্যখ্যানুষ্ঠানটি এক উদাহৰণ হৈ পৰক আপোনালোকক চাই আনেও আয়োজন কৰক যে আমিও পাৰোঁ নেকি পবিত্ৰ ভাদ মাহত এমাহজোৰা ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠান আয়োজন কৰিবলৈ সেই শিপাডাল ইয়াৰ পৰা আৰম্ভ হওক মই তাৰে কামনা কৰিছোঁ এতিয়া বিষয়বস্তুত বৰ্তমান সময়ত আই আৰু যুৱ প্ৰজন্মক আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা বুলি উল্লেখ কৰিছে কিন্তু ইয়াত বাপসকলৰ কথা উল্লেখ নাই পুৰুষ বুলি উল্লেখ নাই গতিকে মই অকণমান সলাই আমাৰ সুবিধা হোৱাকৈ আমি এইটোও ক'ব পাৰোঁ নেকি যে বৰ্তমান সময়ত আমাক আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা আধ্যাত্মিকতা কেৱল নাৰীসকলকেই লাগে নেকি আধ্যাত্মিকতা কেৱল যুৱ প্ৰজন্মকেই প্ৰয়োজন নেকি বাপসকল ৰৈ গ'লে নহ'ব নহয় গতিকে বিষয়টো অকণমান সলাই আমি আমাৰ সুবিধামতে কি কৰি লৈছোঁ আমাক আমি এতিয়া বিষয়বস্তু এই ধৰণে অনুভৱ কৰিম যে বৰ্তমান সময়ত আমাক আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা যদি মই ভাৰতবৰ্ষৰ দৰ্শনৰ পৰা আৰম্ভ কৰোঁ তেন্তে আমি সমগ্ৰ ভাৰতবৰ্ষ দৰ্শনৰ ভিত্তিত জীয়াই থকা এখন দেশ আমাৰ দৰ্শন আছে য'ত আমাৰ আধ্যাত্মিকতা আছে আমাৰ সভ্যতা সংস্কৃতিয়ে আধ্যাত্মিকতাৰ কথা কয় গতিকে আমাৰ সেই দৰ্শনত অতিন্দ অলৌকিক আৰু পাৰমাৰ্থিক সত্তা এই তিনিটাৰ ওপৰত মূলত নিৰ্ভৰ কৰে গতিকে ভাৰতীয় সভ্যতা সংস্কৃতিয়ে আপোনাক প্ৰতি মুহূৰ্তত আধ্যাত্মিক হ'বলৈয়ে শিকাইছে আমি যিখন দেশত যুদ্ধৰ সময়ত শিষ্যই গুৰুৰ পৰা আশীৰ্বাদ লয় যিখন দেশত মাতৃৰ আজ্ঞা পালন কৰিবলৈ গৈ নিজে জয় কৰি অনা ভাৰ্যা ভাতৃৰ সৈতে ভাগ কৰি ল'ব পাৰে যিখন দেশত নিজৰ ভৰ জৱন ত্যাগ কৰি পিতৃৰ বচন ৰাখিবৰ বাবে প্ৰতিজ্ঞা পূৰণ অৰ্থে সেই সকলো মায়ামুখ ত্যাগ কৰি চৈধ্য বছৰ বনবাস খাটিব পাৰে সেইখন দেশত যদি যুৱ প্ৰজন্ম উচৃংখল সেইখন দেশত যদি যুৱ প্ৰজন্মক লৈ নেতিবাচক কোনোৱে কিবা কথা কয় আমিবোৰে জানো কষ্ট নাপাওঁ আমাৰ সভ্যতা সংস্কৃতি আমাৰ শিপা অসমৰ সভ্যতা সংস্কৃতি শিপা ই আধ্যাত্মিকতাৰ সৈতে বৰ সুন্দৰকৈ বান খাই আছে গতিকে এই বান খাই থকা উপলব্ধিটো এতিয়া কেনে কেনেকৈ কেনক হয়তো আজিৰ পৰা বহু বছৰ আগতে এই বিষয়বস্তুৰ প্ৰয়োজনীয়তা হেতেন কিন্তু আজি প্ৰয়োজন হৈছে আজিৰ পৰা বছর বছৰ আগৰ সমাজখন আমাৰ ইয়াত জ্যেষ্ঠসকল বহি আছে সেইসকলক কেতিয়াও কোনো বক্তা মাতি আনি হয়তো এনে আলোচনা কৰিবলগীয়া পৰিৱেশ সৃষ্টি হোৱা নাছিল যে আমাক আধ্যাত্মিকতা লাগে কিন্তু আজির হৈছে আজির সময়ত পিতৃ মাতৃৰ বুকুখন হাহাকার কৰি থাকে আমি আধ্যাত্মিকতার শিক্ষা কই দিব পারি থাকিম আমি আধ্যাত্মিকতা কই থাকি আধ্যাত্মিকতা কি প্রয়োজন আমার জীবনত তাক লই আপনি মনে এটা ধর ফড়াই বাবে যার আপনাদের আজি আমাক আমন্ত্রণ জানাই আনিছে হয়তো ভাগবত ব্যাখ্যার বানে ধরনের আপনাদের গাঁওখার আটাইত বয়োজ্যেষ্ঠগ দায়িত্ব দূৰ দূর পৰা কারো আপনাদেরকে আমন্ত্রণ জানাই আনিছে কিয় যে অকন হলেও আধ্যাত্মিকতার এটা আপনাদের শিকিবলৈ পাব নেকি হয়তো আপোনালোকে এমাহজোৰা যি কাৰ্যসূচী হাতত লৈছে এই কাৰ্যসূচীৰ আটাইতকৈ কনিষ্ঠ আৰু খুব কম অভিজ্ঞতা আৰু একেবাৰে জ্ঞান নথকা মানুহগৰাকীয়ে কিন্তু এঞ্জেল আছে নাই সেইসকলৰ ভিতৰত আটাইতকৈ জ্ঞান যদি কম আছে তেন্তে আমাৰেই আছে কাৰণ বয়সৰ ফালৰ পৰা আমি যথেষ্ট সৰু এই খোজটো মাত্ৰ আৰম্ভ কৰিছোঁৱেই অভিজ্ঞতাৰ ফালৰ পৰা ইয়াত বহি থকা প্ৰত্যেকগৰাকীয়ে আমাৰ জ্যেষ্ঠ গতিকে জীৱনটো আমাতকৈ তেখেতসকলে অকণমান বেছিকৈ দেখিছে গতিকে কথাবোৰ কেতিয়াও পৰামৰ্শ হিচাপে আপোনালোকক ক'বলৈ আগবঢ়া নাই মাত্ৰ অনুভৱ কৰা দুই এটা কথা হয়তো আপোনালোকৰ মনতো সেই কথাষাৰ সুদুৱাই থাকিব পাৰে যদি সমস্যা বুলি ভাবিছোঁ কেৱল আমাৰ সমস্যা নহয় আপোনাৰো সমস্যা হ'ব পাৰে গতিকে যদি সমস্যা বুলি ভাবিছোঁ তেন্তে তাক আমি সমাধান কৰিম সেইবাবে এই বিষয়বস্তুৰ ওপৰত দুই এটা মনৰ কথা ক'বলৈ আগবাঢ়িছোঁ এতিয়া প্ৰথম শব্দ যিটো যিটো শব্দই আপোনাক মোক এই কথাখিনি শুনিবলৈ বাধ্য কৰায় সেই শব্দটোৱে হৈছে আধ্যাত্মিকতা আধ্যাত্মিকতা কি আমাৰ মতে আমিতো প্ৰত্যেকেই অনুভৱ কৰোঁ যে এটা শব্দ হয়তো ইমান জটিলো নহয় ইমান সহজো নহয় যদি একেবাৰে সহজভাৱে আমি লওঁ আধ্যাত্মিকতা কি ই আত্মাৰ চেতনাৰ উপলব্ধি বুলি আপুনি মই ক'ব পাৰোঁ অৰ্থাৎ আপুনি মনুষ্যৰ শৰীৰটো কঢ়িয়াই ফুৰিছে কিন্তু ভিতৰত কিবা এটা আছে অন্তৰখনৰ ভিতৰত কিবা এটা আছে যে কঢ়িয়াই ফুৰিছে কিবা এটা সেই কিবা এটাটো নোহোৱাৰ লগে লগে আপুনি কিন্তু এই পৃথিৱীত এডোখৰ মাত্ৰ কাঠ হৈ যাব শেষ হৈ যাব এটা শৰীৰহে থাকিব কিন্তু ভিতৰত আমি যে কিবা এটা কঢ়িয়াই ফুৰিছোঁ সেইটো থকালৈহে থকালৈকেহে আপুনি মই মনুষ্য হৈ থাকিম তাৰপাছত আমি এটা মৃতদেহ হৈ যাম সৱদেশ হৈ যাম গতিকে সেইটো নে সেইটো আমাৰ আত্মা সেই আত্মাৰ চেতনাক উপলব্ধি আপোনাৰ হৃদয়ত কঢ়িয়াই ফুৰা আত্মাক আপুনি কি প্ৰক্ৰিয়াৰ দ্বাৰা আপুনি উপলব্ধি কৰিছে সেই প্ৰক্ৰিয়াটোৱে আধ্যাত্মিকতা আমি ধৰ্ম আৰু আধ্যাত্মিকতা একে বুলি ভাবোঁ কিন্তু যদি মই চৰাইৰ সৈতে তুলনা কৰোঁ তেন্তে এনেকৈও আমি ভাবিব পাৰোঁ যে চৰাই এটা এখন পাখি ধৰ্ম আন এখন পাখি আধ্যাত্মিকতা আধ্যাত্মিকতাই আপোনাক সেই যাত্ৰাটোলৈ লৈ যায় কিন্তু ধৰ্ম মানে আধ্যাত্মিকতা নহ'বও পাৰে ধাৰ্মিক গ্ৰন্থসমূহে আপোনাক আধ্যাত্মিক হ'বলৈ উৎসাহ যোগায় কিন্তু সেই আধ্যাত্মিকতার বাদে কেবল আপনার এটা নির্দিষ্ট ধর্ম কৰিবলৈ কিন্তু নিশিকায় আধ্যাত্মিকতার মূল খোঁজ বা মূল উদ্দেশ্য লক্ষ্যটে হয়েছে আত্মার চেতনাক উপলব্ধি বা মানে যদি একবারে তাত সহজ অর্থ ইয়াত আশু সকল আছে যুব সকল আছে গতকাল তখন বাবে যদি মানে করে কো তে আমি আমাক বিচারি পড়া প্রক্রিয়া অর্থাৎ মোক বিচারি পিট প্রক্রিয়া ময়নো কুন মানে একটা নাম কঢ়িয়াই ফুছি কিন্তু মোৰ ভিত কিনা আছে মোক বিচাৰি পোৱাৰ যিটো প্ৰক্ৰিয়া মই নিজক বিচাৰি পোৱাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আধ্যাত্মিকতাৰ দ্বাৰাহে পাৰি গতিকে সেই প্ৰক্ৰিয়াটোকে আমি আধ্যাত্মিকতা বুলি এটা নাম দি লওঁ যদি ধৰ্ম এটা পথ সেই পথটোৰে আপোনাৰ অন্তৰখনে যেনেকৈ গতি কৰিছে সেইটো আধ্যাত্মিকতা গতিকে আমি এতিয়া গুৰুজনা আদৰ্শগত কথাবোৰৰ সৈতে আধ্যাত্মিকতাক অকণমান বেছিকৈ উপলব্ধি কৰিব পাৰোঁ কাৰণ আমি এতিয়া নামঘৰ মজিয়াত আমি আছোঁ এই গুৰু আসনৰ সন্মুখত আপুনি মই বহি আছোঁ গুৰুজনাই সৃষ্টি কৰা এই শ্ৰীমদ ভাগৱত শাস্ত্ৰ কীৰ্তনৰ ব্যাখ্যাও হয়তো চলিছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ নামঘোষাৰ ইয়াত ব্যখ্যা চলিছে তাৰ মাজত আপুনি মই কি কৰিছোঁ আধ্যাত্মিকতাৰ ৰস পান কৰিছোঁ আপুনি মই যে একেলগে আহি ইয়াত বহিছোঁ একেলগে কৃষ্ণৰ কথা শুনিছোঁ এয়া আধ্যাত্মিকতাৰ আমাৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে ইতিমধ্যে গতিকে নতুনকৈ আধ্যাত্মিকতাক আমি বুজিবলগীয়া অসমৰ ৰাইজে অন্ততঃ নাই কাৰণ আমাৰ সন্তান জন্ম হোৱাৰ লগে লগে সেই ঘৰখনত আধ্যাত্মিকতাৰ বীচ ৰোপণ কৰা হয় শিশু অৱস্থাৰ পৰাই আমাৰ সন্তানে দেখে আধ্যাত্মিকতা কি আৰু একেবাৰে মৃত্যুৰ সময়লৈকে কাৰণ সেই সময়টো আমাক কি কোৱা হয় ঈশ্বৰৰ নাম লোৱা বুলি আমাক কোৱা হয় গতিকে সেই সময়খিনিতো আমাক ঈশ্বৰৰ নাম ল'বলৈ কোৱা হয় অৰ্থাৎ আমি সেই বিষয়বস্তুৰ সৈতে জড়িতই এই আধ্যাত্মিকতাৰ মাজত আমাৰ গুৰুজনাই এটা দিশ জড়িত কৰোৱাই থৈ গ'ল তাত যে আধ্যাত্মিকতাৰ মাজত মোৰ সমাজখন থাকিব মই সপোন দেখাই সমাজৰ লোকসকল থাকিব কিন্তু কেনেকৈ থাকিব আধ্যাত্মিকতাৰ মাজত থাকিলেও তেখেতসকলক মইতো এটা স্থান দি থৈ যাব লাগিব এঠাইতটো বহিব লাগিব কাৰোবাৰ কথাটো চিন্তা কৰিব লাগিব নে ইয়ালৈ আহি কাৰ কথাখনে চিন্তা কৰিব গতিকে সেইবাবে হয়তো গুৰুজনাই সেই এক দেও এক সেউ একবিনে নাই কেও সেই যে এক ঈশ্বৰবাদৰ ধাৰণাটো আৰম্ভ কৰিলে আমি সাধাৰণতে ভাবি থাকোঁ যে গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰিবলৈ নামঘৰ প্ৰতিষ্ঠা কৰিলে ধৰ্ম প্ৰচাৰ কৰিবলৈ হয়তো নাট ৰচনা কৰিলে ধৰ্ম প্ৰচাৰ কৰিবলৈ হয়তো গুৰুজনাই সংস্কৃতিৰ যিবোৰ সৃষ্টি কৰিলে অনবদ্য উপাদান আমালৈ আগবঢ়াই থৈ গ'ল সেইখিনি ধৰ্ম প্ৰচাৰ কৰিবলৈহে কৰিলে কিন্তু কথাটো যদি ওলোটাই আপুনি চায় যে নহয় গুৰুজনাই এখন সংস্কাৰমুখী সমাজ গঢ়িবলৈ ধৰ্মৰ আশ্ৰয় লৈছিল নহ'লে চৈতন্যদেৱৰ দৰে বা আন আন যিসকল ধর্ম পুরুষ আছে সেই সকলের দরে আমার গুরুজনায়ও এভাগ দৰ্শন দর্শনশাস্ত্র উলিয়ায় একটা নির্দিষ্ট ধর্ম উলিয়াই সেই ধর্মটাই আমার এজক থাকি বাকিখিনি কামকাজ নক পারেহে কিন্তু নহয় এখন সংস্কারমুখী সমাজের কথা চিন্তা করেছিল যত আধ্যাত্মিকতা থাকিব যত নতুন প্রজন্মর আৰম্ভ কৰি প্রত্যেকটা প্রজন্ম আসলো সেই প্রত্যেকটা প্রজন্ম মূর দাঙি থাকিব পাৰিব যত সংস্কার কথাবুর থাকিব যত মানুষ হওয়ার আখরা থাকিব হয়তো গুরুজনায় সেইখানে চিন্তা কৰিছিল বাবেই হয় সেই ধৰ্মৰ আশ্ৰয় লৈছিল কিন্তু আমি ব্যাখ্যাটো অকণমান ওলোটাকৈ ৰাখি তাক আমি ভাবি ল'লোঁ যে গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰিবলৈ হয়তো এইখিনি কৰিছিল গতিকে বিষয়বস্তু কেতিয়াবা ওলোটাই চালেও তাৰ অন্য এটা সোৱাদ পোৱা যায় যেনে ধৰক ভাগৱত শাস্ত্ৰভাগীৰ ইয়াক পাঠ আৰু ব্যাখ্যা চলিছে যদি ভাগৱত শাস্ত্ৰভাঙীৰ আপোনালোকে প্ৰত্যেকেই সদায় এটা ভাৱধাৰাৰে আপুনি তাক উপলব্ধি কৰিছে বিভিন্ন ধৰণৰ বিষয়বস্তু ধাৰ্মিক এজন ব্যক্তিয়ে ভাগৱত শাস্ত্ৰভাঙীৰ ব্যাখ্যা কৰিছে কিন্তু কেতাবা অনুভব করকস যদি পদার্থ বিজ্ঞানের ব্যক্তি এগারে ভাগবত শাস্ত্রভাগীক যদি অনুবাদ করে বা বিজ্ঞানৰ মানুষ এগারে যদি ভাগবত শাস্ত্রভাগীর ভিতর সুমাই থকা বিজ্ঞানক উলিয়াবলে চেষ্টা করে আমার গুরুজনায় কি কৈছিল আমার ধর্ম আমার আধ্যাত্মিকতা আমার দর্শন তাত বিজ্ঞান আছে সেটা আইনস্টাইনেও স্বীকার করেছিল যে আমার সেই দর্শনটিতে ভারতীয় দর্শন বিজ্ঞান আছে তো বিশ্বাস আছে সেইভাবে হয়তো বিজ্ঞানীসকলেও ঈশ্বর বিশ্বাস করে কিন্তু বিজ্ঞানীসকলে ঈশ্বর বিশ্বাস করে কেন আপনি মই বিশ্বাস করা ঈশ্বরজন নহয় বিজ্ঞানীসলে ঈশ্বর বিশ্বাস করে তখনলোক কব বিচারেছে একটা নিয়ম প্রকৃতি যদি নিয়মের দ্বারা চলি আছে পৃথিবী যদি শক্তির দ্বারা আছে সেই শক্তিটুক বিশ্বাস করে বিজ্ঞানীকে আর সেই শক্তিটুক বিশ্বাস করবর আপনার মো জ্ঞানের প্রয়োজন যদি জ্ঞান আমি অর্জন নকৰোঁ তেন্তে আমি সেই বিজ্ঞানক উপলব্ধি নোৱাৰিম আর বিজ্ঞানক উপলব্ধি নকৰাকৈ দর্শন বা ধর্মত্ত্বর কথা যদি আমি বুঝবলে যাও তাই আপনি মানে হয়তো অন্ধবিশ্বাসর কবলত পড় গতিকে ক'ৰবাত আমাৰ দৰ্শনটোৰ লগত বিজ্ঞানৰ কেনেকুৱা এটা সম্পৰ্ক সেইটো আমি এতিয়া চালি জাৰি চোৱাৰ এটা সময় মই ভাবোঁ যে ভাগৱত ব্যাখ্যাৰ এই সময়খিনিত কাষত আমাৰ দুগৰাকী অন্ততঃ পদাৰ্থ বিজ্ঞানৰ জীৱ বিজ্ঞানৰ ব্যক্তিও হয়তো থাকিব লাগে যিসকলে ইয়াৰ মাজত সোমাই থকা বিজ্ঞানৰ তাত্বিক কথাবোৰ বিজ্ঞান কেনেকৈ জড়িত হ'ব পাৰে আজিৰ সময়ত নহ'লে নতুন প্ৰজন্মক যদি আপুনি আনে যে ভাগবত শুনে ইয়াত কি কয় নতুন প্রজন্ম আপনার প্রশ্ন করব যে এই কিয় আপুনি আপনি জোর করে লিছে আধ্যাত্মিক চেতনার বাবে কিন্তু আপনার প্রশ্ন করব যে আজির সময়ত মা প্রয়োজন কি আজিৰ আজির সময় মানুষের প্রয়োজন কি আজির সময়তুজনার এই সৃষ্টি আজি কিয় চর্চা লাগে প্রশ্নটা যদি আমার নতুন প্রজন্ম খুধে তার উত্তর আমি দিম যে নতুন প্রজন্ম প্ৰশ্ন খুধ্বরণী বুকুর মাজত সুমাই থকা প্রশ্নবর উত্তর বিজ্ঞানের জড়িয়েও আমি দিব লাগিব লাগিব সেইভাবে এটা কথাব অকান বিজ্ঞানের দৃষ্টিভঙ্গিও লাগিব নহলে আমার কাত বলে আরম্ভ করেছে মানুহে আমি অন্ধবিশ্বাসী বলে আমি অন্ধবিশ্বাসী নহয় আমার গুরুজনায় তো অন্ধবিশ্বাস শিকাই শিকায় থা নাছিল আমাক বিজ্ঞানৰ বিজ্ঞানের তত্ত্ব উপলব্ধি করে আধ্যাত্মিকতার জ্ঞান লো দর্শনক উপলব্ধি কৰিবলৈ শিকাইছে গতি আপনি মানে এটা বিজ্ঞানক উপলব্ধি করবো ইয়ার মজত কেন বিজ্ঞান সুমায় থাকে সেই কথাখিন আমি অন্ততঃ চালি জাৰি আমি চাব লাগিব আধ্যাত্মিকতাৰ প্ৰয়োজনীয়তা বুলি কওঁতে কিমান প্ৰয়োজন আৰু কোনখিনিত প্ৰয়োজন এই পৰিসৰটো এটা বিশাল পৰিসৰ ক'ৰ পৰা প্ৰয়োজন বুলি কওঁতে মই একেবাৰে জন্মৰ পৰা মৃত্যুলৈকে বুলি ক'ব পাৰোঁ জন্ম হোৱাৰ দিনটোৰ পৰা মৃত্যুৰ সময়খিনিলৈকে আমাক প্ৰয়োজন এটা নিৰ্দিষ্ট সময়ত আমি আধ্যাত্মিকতা কৰিব নোৱাৰোঁ বোলে এইখিনি সময়ৰ পৰা এইখিনি সময়লৈহে আমি আধ্যাত্মিক জ্ঞান ল'ম মানুহৰ জীৱনত তেনে হ'ব নোৱাৰে আধ্যাত্মিকতাৰ জ্ঞান আমি জন্মৰ পৰা মৃত্যুৰ পৰ্যন্ত চাওক আমি আজীৱন শিকন প্ৰণালী বুলিও তাক ধৰিব পাৰোঁ গোটেই গোটেই জীৱনটো আপুনি সেই প্ৰক্ৰিয়াটোৰ মাজত জীয়াই থাকিব পাৰে য'ত গোটেই জীৱনটো শিকি থাকিলে আপুনি সেই শেষ মুহূৰ্তত অন্ততঃ আধ্যাত্মিকতাৰ জৰিয়তে আপুনি আপোনাক বিচাৰি পাব আইসকলৰ কথাটো আছে মই যিহেতু বিষয়টো আমাক কৰি লৈছিলোঁ গতিকে আধ্যাত্মিকতাৰ প্ৰসংগটোলৈ যোৱাৰ লগে লগে ইয়াৰ লগতে গাতে গা লাগি থকা আন এটা বিষয় হয়েছে যে সন্তানটি আধ্যাত্মিকতার এই প্রভাবটা দিয়ার সমান্তরালক আই মাতৃ সকলে ডর করব কেক পিতৃ মাতৃয়েন ডাঙর করব কেন আধ্যাত্মিকতার কথা বুঝবো আপনার শিশুটিয়ে আধ্যাত্মিক শব্দটা মুখে উচ্চারণ করবো হব লাগিব কৃষ্ণৰ কথা শিকাবলে যাওয়াতে কৃষ্ণ শব্দটো আপনার সন্তানে উচ্চারণ করবার বয়স তো হব লাগিব কাৰণ শিশুটি জন্ম হোৱাৰ লগে লগে আমিতো জন্ম হোৱাৰ সেই মুহূৰ্ততেই শিশুটিৰ সন্মুখত ভাগৱত শাস্ত্ৰ মেলি বুজালে বুজিব নেকি শিশুটিয়ে কেতিয়াও নুবুজে আঠ বছৰীয়া সন্তানটিক জোৰ কৰি আনি নামঘোষাৰ তত্ববোৰ বুজাব বিচাৰিলে বুজিব পাৰিব নেকি তেখেতে নোৱাৰিব কেনেকৈ কিমান সময়ৰ পৰা আমি আৰম্ভ কৰিম অনুকৰণ আপোনাৰ সন্তানে প্ৰত্যেক দিনে আপোনাক অনুকৰণ কৰি আছে গতিকে আৰম্ভণি আপোনাৰ পৰা আপোনাৰ সন্তানৰ পৰা নহয় আপোনাৰ সন্তানে আৰম্ভ কৰিব আপোনাৰ পৰা অৰ্থাৎ আমাৰ পৰা আৰম্ভ কৰিব আমি কি কৰিছোঁ সেয়া প্ৰত্যেক দিনাই আমাৰ সন্তানে আমাক চাই আছে গতিকে আমি যদি আধ্যাত্মিক আচৰণ কৰিছোঁ আমি পিতৃ মাতৃয়ে যদি আধ্যাত্মিক আচৰণ কৰিছোঁ আধ্যাত্মিকতাত আছোঁ তেন্তে আপোনা আপুনি আমাৰ সন্তান আধ্যাত্মিকতাত আহে আধ্যাত্মিকতাত আমাৰ সন্তানে আমাক অনুকৰণ কৰি আহে পিতৃ মাতৃ যদি আধ্যাত্মিক নহয় সেই সন্তান আধ্যাত্মিকতাত আহিবৰ বাবে বা আধ্যাত্মিকে বিষয়বস্তু বুজিবৰ বাবে যথেষ্ট কষ্ট হয়